নমস্কাৰ জ্ঞান গুৰুকুললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি কথা পাতিম পজিটিভ ইকনমিক্স আৰু নৰ্মেটিভ ইকনমিক্সৰ বিষয়ে। চ' সহজ ভাষাত ক'বলৈ গ'লে ইকনমিক্সৰ ক্ষেত্ৰত আমি যেতিয়া কিবা এটা ষ্টেটমেণ্ট এটা দিওঁ, অ'কে, সেই ষ্টেটমেণ্টটোৰ ওপৰত ভিত্তি কৰি, অ'কে, সেই ষ্টেটমেণ্টটোৰ কেৰেক্টাৰিষ্টিক্সৰ বা বৈশিষ্ট্যৰ ওপৰত ভিত্তি কৰি আমি এইটো ক'ব পাৰোঁ যে সেই ষ্টেটমেণ্টটো আমাৰ পজিটিভ ইকনমিক্সৰ পৰিব নে নৰ্মেটিভ ইকনমিক্সত পৰিব। ঠিক আছে, চ' মই ডিফাৰেঞ্চকেইটা এটা এক্সাম্পলৰ সহায়ত মই ডিফাৰেঞ্চখিনি কৈ যাব বিচাৰিছোঁ। চ' প্ৰথম কথা, পজিটিভ ইকনমিক্স টকছ এবাউট থিংছ এজ ইট ইজ, ইট বেচিকেলি চেইজ হোৱাট ইজ এণ্ড হোৱাট আৰ, অ'কে। চ' কিবা এটা বস্তুৰ বিষয়ে, অ'কে, একজেক্টলি যেতিয়া আমি সেই বস্তুটো যেনেকুৱা হয় তেনেকুৱাই ক'ম, অ'কে, যে এইটো কি হয় বা এইটো কি কৰে, অ'কে, তেতিয়া সেইটো হ'ব পজিটিভ ইকনমিক্স, ৰাইট। চাপ'জ আমি দেখিলোঁ যে ইণ্ডিয়াৰ GDPটো যোৱা বছৰতকৈ এইবছৰ কমিল, অ'কে, ইণ্ডিয়াৰ যিটো গ্ৰছ ডমেষ্টিক প্ৰডাক্ট, অ'কে, সেইটো যোৱা বছৰতকৈ এইবছৰ কমিল। সেই কথাটো যদি কওঁ যে ফেক্টৰ সহায়ত আমি দেখিলোঁ যে যোৱা বছৰতকৈ এইবছৰ ইণ্ডিয়াৰ GDP কমিল, অ'কে, তেনেহ'লে সেইটো হ'ব আমাৰ পজিটিভ ইকনমিক্স, ৰাইট। আনহাতে নৰ্মেটিভ ইকনমিক্স ইট টকছ এবাউট থিংছ লাইক হোৱাট শ্বুড বি অৰ হোৱাট অট টু বি এটচেট্ৰা, অ'কে। চ' অ'কে, আমি গম পালোঁ যে যোৱা বছৰতকৈ ইণ্ডিয়াৰ ইকনমি এইবছৰ GDPটো কমিছে, কিহৰ ওপৰত ভিত্তি কৰি, কাৰণ আমি দেখিলোঁ GDP ফিগাৰ্ছবিলাক গ্ৰছ ডমেষ্টিক প্ৰডাক্ট কমি আহিছে, তাৰ ওপৰত ভিত্তি কৰি আমি ক'লোঁ যে ইণ্ডিয়াৰ ইকনমি যোৱা বছৰতকৈ এইবছৰ দুৰ্বল হৈছে, ৰাইট। তাৰপাছত যদি আমি এনেদৰে কওঁ যে ইণ্ডিয়াই, কোনোবা এজন ইকনমিষ্টে চাপ'জ ক'লে যে ইণ্ডিয়াই গ্ৰ'থ বঢ়াবৰ কাৰণে এক্সপৰ্ট ছেক্টৰত বেছি ইম্পৰ্টেঞ্চ দিব লাগে, অ'কে, ইণ্ডিয়া গ্ৰ'থ বঢ়াবৰ কাৰণে এক্সপৰ্ট ছেক্টৰত বেছি ইম্পৰ্টেঞ্চ দিব লাগে, অৰ্থাৎ বস্তুৰ এক্সপৰ্ট কৰোঁতে বেছি ইম্পৰ্টেণ্ট দিব লাগে। হ'ল, এতিয়া এই যিটো কথা ক'লোঁ, ৰাইট, যে এক্সপৰ্ট ছেক্টৰত বেছি গুৰুত্ব দিব লাগে তেতিয়া আমাৰ GDP ভাল হৈ যাব, সেইটো কিন্তু আমি ক'তো মানে তাৰ প্ৰুফ নাই, ঠিক আছে। সেই বস্তুটো যিহেতু সংঘটিতই হোৱা নাই, বস্তুটো যিহেতু ৰিয়েলিটিত হোৱাই নাই, তেতিয়া আমি ক'ব নোৱাৰোঁ যে এক্সপৰ্টৰ ওপৰত আমি গুৰুত্ব দিলে ইকনমি ভাল হ'বনে নহয়। সেইটো জাষ্ট এজন মানুহে তেওঁ কৈছে যে আমি এনেকুৱা কৰিব লাগে, ঠিক আছে, ইট শ্বুড বি ডেট উই শ্বুড গিভ ইম্পৰ্টেঞ্চ অন এক্সপৰ্ট ছেক্টৰ, ৰাইট। ইকনমিষ্ট এজনে সেইটো কৈছে, কিন্তু সেইটো একচুৱেলি হ'বনে নহয় সেইটো আমি নাজানো, অ'কে। চ' তেনেকুৱা ক্ষেত্ৰত আমি কওঁ যে সেইবিলাক ষ্টেটমেণ্ট সেইটো হ'ব নৰ্মেটিভ ইকনমিক্সত পৰিব, অ'কে। দেন ছেকেণ্ড ডিফাৰেঞ্চটো কি, পজিটিভ ইকনমিক্স টকছ এবাউট কজ এণ্ড ইফেক্ট ৰিলেশ্যনশ্বিপ, ৰাইট। চ' অবভিয়াছলি কজ এণ্ড ইফেক্ট ৰিলেশ্যনশ্বিপ, কাৰণ পজিটিভ ইকনমিক্সত আমি যেতিয়াই কিবা এটা বস্তু ক'ম সেইটো কিবা এটা ফেক্টৰ ওপৰত ভিত্তি কৰি কওঁ, ৰাইট। আমি ক'লোঁ যে ইণ্ডিয়ান ইকনমি এইবছৰ যোৱা বছৰৰ তুলনাত এইবছৰ ইণ্ডিয়ান ইকনমি বেছি দুৰ্বল হৈছিল, গ্ৰ'থ কমিছে, ৰাইট। সেইটো কিহৰ ওপৰত আমি ভিত্তি কৰি ক'লোঁ, কষ্টটো কি আছিল, কষ্টটো আছিল যে ইণ্ডিয়াৰ GDP কমিছে, আৰু ইণ্ডিয়াৰ GDP কমিছে সেইকাৰণে আমি তাৰ ইফেক্ট কি হ'ল, ইণ্ডিয়ান ইকনমি দুৰ্বল হ'ল, ঠিক আছে। কজ ইণ্ডিয়াৰ GDP কমিল যোৱা বছৰৰ তুলনাত এইবছৰ, ইফেক্ট তাৰ কাৰণে ইণ্ডিয়ান ইকনমি দুৰ্বল হ'ল, ঠিক আছে। চ' এইটো এটা পজিটিভ ষ্টেটমেণ্ট হ'ল। দেন নৰ্মেটিভ ইকনমিক্সত কি হ'ব, ইট টকছ এবাউট অপিনিয়নছ এণ্ড জাজমেণ্ট, ৰাইট। সেই ইকনমিষ্টজনে যে ক'লে যে এক্সপৰ্ট ছেক্টৰত বেছি ইম্পৰ্টেঞ্চ দিলে ইণ্ডিয়ান ইকনমি ৰিভাইভ হ'ব বা ভাল হ'ব, সেইটো তেওঁৰ পাৰ্চনেল জাজমেণ্ট এটা বা তেওঁৰ পাৰ্চনেল অপিনিয়ন এটা, ৰাইট। সেইটোৰ কোনো ৰিয়েলিটিৰ লগত তাৰ কোনো প্ৰুফ নাই যে সেইটো হ'বই নে নহয়, সেইটো আমি ডাঠি ক'ব নোৱাৰোঁ, অ'কে। সেইটো তেওঁৰ এটা পাৰ্চনেল অপিনিয়ন বা পাৰ্চনেল জাজমেণ্ট, ৰাইট। দেন তিনি নম্বৰ আমি ডিফাৰেঞ্চটো চাওঁ, দ্য নেচাৰ অফ পজিটিভ ইকনমিক্স ইজ ফেকচুৱেল এণ্ড ডেছক্ৰিপটিভ, অ'কে। এইটো মই অলৰেডি যিটো কথা ক'লোঁ যে ফেক্টছৰ ওপৰত বেছ কৰি বা ডেছক্ৰিপটিভ, অ'কে, বা এম্পেৰিকেল যিবিলাক এভিডেঞ্চ পাব তাৰ ওপৰত ভিত্তি কৰি পজিটিভ ইকনমিক্সৰ কথাবিলাক কোৱা যায়, ৰাইট। আমি যে ক'লোঁ এতিয়া যে ইণ্ডিয়ান ইকনমি দুৰ্বল হ'ল, কি ফেক্টৰ ওপৰত ভিত্তি কৰি ক'লোঁ, যে ইণ্ডিয়া GDPটো যোৱা বছৰতকৈ কমি আহিল, ৰাইট। সেই তাৰ ওপৰত ভিত্তি কৰি আমি এইটো কথা ক'লোঁ। আৰু এতিয়া নেচাৰ অফ নৰ্মেটিভ ইকনমিক্স ইজ প্ৰেছক্ৰিপটিভ, অৰ্থাৎ ইয়াতে কিবা এটা প্ৰেছক্ৰাইব এটা কৰা হৈছে যে এনেকুৱা হ'ব লাগে, অ'কে, যে কি হ'ব লাগে, এক্সপৰ্ট ছেক্টৰত বেছি গুৰুত্ব দিব লাগে, তেতিয়া ইণ্ডিয়ান ইকনমি বেছি ভাল হ'ব। সেইটো এটা এজন পাৰ্টিকুলাৰ পাৰ্চনৰ বা এজন পাৰ্টিকুলাৰ মানুহৰ এটা প্ৰেছক্ৰিপশ্যন এটা যে এনেকুৱা কৰিব লাগে, ঠিক আছে। আনহাতে
The argument behind positive economics is objective. Okay. Yes, it is objective. It is based on facts. Okay. এইটো এনেকুৱা হ'ব নোৱাৰে যে এজন মানুহে বোলে দেখিলে ইণ্ডিয়াৰ ইকনমিৰ জিডিপি গ্ৰথটো যোৱা বছৰতকৈ এইবছৰ কমি আহিল, সেইটো দেখি তেওঁ ক'লে বোলে যে নহয়, তাৰ ফলত ইণ্ডিয়ান ইকনমি একচুৱেলি দুৰ্বল হোৱা নাই, সবল হৈছে। আন এজন মানুহে ক'লে যে জিডিপি গ্ৰথটো যোৱা বছৰতকৈ এইবছৰ কমি আহিছে, তাৰ মানে ইণ্ডিয়ান ইকনমি কি বুলি কয় দুৰ্বল হৈছে, ৰাইট? দুইজনে বেলেগ বেলেগ ক'লে, এজনে ক'লে যে জিডিপি কমাৰ বাবে সবল হৈছে, এজনে ক'লে জিডিপি কমাৰ বাবে দুৰ্বল হৈছে। অ'কে, তেনেকুৱা নহয়। পজিটিভ ইকনমিক্সত একজেক্টলি সেই পাৰ্টিকুলাৰ অবজাৰ্ভেশ্যনৰ ওপৰত ভিত্তি কৰি এটা কথাই কোৱা হ'ব। অ'কে, সেই ফেক্টছৰ ওপৰত বেছ কৰি এটা পাৰ্টিকুলাৰ কথা কোৱা হ'ব। চ' ইট ইজ অবজেক্টিভ। যদি জিডিপি কমিছে, তাৰ মানে অবভিয়াছলি সেইটো কি বুলি কয় ইকনমি দুৰ্বল হৈছে, ৰাইট? অ'কে, কিন্তু দ্য আৰ্গুমেণ্টছ বিহাইণ্ড নৰ্মেটিভ ইকনমিক্স ইজ ছাবজেক্টিভ। ইয়াতে এনেকুৱা হ'ব পাৰে বস্তুটো ছাবজেক্টিভ। অ'কে, কাৰণ যিহেতু বস্তুটো এতিয়ালৈকে আমি একো প্ৰুফেই পোৱা নাই, একো ফেক্টছৰ ওপৰত বেছ নহয়। চ' কথাটো কেনেকুৱা হ'ব, এজন মানুহে হয়তো ক'ব পাৰে, এজন ইকনমিষ্টে ক'ব পাৰে যে এক্সপৰ্ট ছেক্টৰত বেছি ইম্পৰ্টেঞ্চ দিলে ইণ্ডিয়াৰ গ্ৰ'থ ভাল হ'ব। অ'কে, আন এজনে ক'ব পাৰে যে নহয়, এক্সপৰ্টত নালাগে, আমি যদি ঘৰুৱা প্ৰডাকশ্যনৰ ডমেষ্টিক প্ৰডাকশ্যনৰ ওপৰত বেছি গুৰুত্ব দিওঁ, একচুৱেলি তেতিয়াহে আমাৰ ইকনমি বেছি গ্ৰ'থ হ'ব, ৰাইট? চ' ইয়াতে দুজনে দুটা দুটা বেলেগ কথা ক'লে। অ'কে, সেইটো হ'ব নৰ্মেটিভ ইকনমিক্সৰ ক্ষেত্ৰত, যে ইট ইজ ছাবজেক্টিভ, বেছ কৰে মানুহজন কোন, মানুহজনৰ নিজৰ থিংকিঙৰ ওপৰত বেছ কৰিব যে তেওঁ কি কৈ আছে, ৰাইট? দেন দ্য ষ্টেটমেণ্টছ আণ্ডাৰ পজিটিভ ইকনমিক্স কেন বি টেষ্টেড এণ্ড দ্য ট্ৰু এণ্ড দ্য ফল্ছ কুড বি ফিগাৰড আউট, ৰাইট? কাৰণ যিহেতু পজিটিভ ইকনমিক্স ফেক্টছৰ ওপৰত ভিত্তি কৰি নিৰ্ভৰশীল, অ'কে, ফেক্টছৰ ওপৰত বেছ কৰি আমি পজিটিভ ইকনমিক্সৰ কথা কওঁ, তেনেহ'লে অবভিয়াছলি আমি আমি চাব পাৰিম, টেষ্ট কৰি চাব পাৰিম যে সেই ষ্টেটমেণ্টটো ট্ৰু নে ফল্ছ, ৰাইট? এই যে মানুহ এজনে ক'লে ছাপ'জ জিডিপি গ্ৰ'থ কমিল, তাৰ বাবে ইণ্ডিয়ান ইকনমি দুৰ্বল হ'ল, অ'কে, আমি ফেক্টছৰ ওপৰত চাওঁ, আমি চাওঁ বেলেগ বেলেগ ছেক্টৰত ইণ্ডিয়ান ইকনমি কি বুলি কয় গ্ৰ'থটো কেনেকুৱা হৈছে বেলেগ বেলেগ ছেক্টৰত, অভাৰঅল আমি জিডিপিটো চালোঁ, দেন ছাপ'জ বেলেগ বেলেগ এক্সপৰ্ট ছেক্টৰ চালোঁ, ইম্পৰ্ট ছেক্টৰ চালোঁ, ডমেষ্টিক প্ৰডাকশ্যন চালোঁ, ডমেষ্টিক প্ৰডাকশ্যনৰ ভিতৰত আকৌ বেলেগ বেলেগ ছেক্টৰ চালোঁ, অট'মোবাইল ছেক্টৰ চালোঁ, দেন ফ্ৰুটছ এণ্ড ভেজিটেবল প্ৰডাকশ্যন চালোঁ, ঠিক আছে? কিন্তু বেলেগ বেলেগ ছেক্টৰত আমি কিমান প্ৰডাকশ্যন হৈছে বা কিমান গ্ৰ'থ হৈছে সেইবিলাক চাই আমি গম পালোঁ, অভাৰঅল আমি এই এই যে ষ্টেটমেণ্টটো যে ইণ্ডিয়ান ইকনমি দুৰ্বল হৈছে, সঁচাকৈ হৈছে নে নাই সেইটো আমি সেই ফেক্টছবিলাক চাই আমি ডিচিশ্যন এটা ল'ব পাৰোঁ, আমি টেষ্ট কৰিব পাৰোঁ যে এই ষ্টেটমেণ্টটো ট্ৰু হয় নে ফল্ছ, ঠিক আছে? আনহাতে ষ্টেটমেণ্টছ আণ্ডাৰ নৰ্মেটিভ ইকনমিক্স কেনট বি ভেৰিফাইড অৰ টেষ্টেড, ৰাইট? কিয় ভেৰিফাই বা টেষ্ট কৰিব নোৱাৰে? কাৰণ এইটো এটা মানুহ এজনৰ পাৰ্চনেল জাজমেণ্ট এটা, অ'কে, পাৰ্চনেল এটা পাৰ্চপেক্টিভ তেওঁ দি আছে, অ'কে, সেইটো একচুৱেলি এইটো হয় নে নহয় সেইটো কোনো নাজানে। মানুহ এজনে কৈ আছে যে এক্সপৰ্ট ছেক্টৰত ইম্পৰ্টেঞ্চ দিলে ইকনমিখনৰ গ্ৰ'থটো বেছি ভাল হ'ব, কিন্তু কোনো আমি কোনো হাৰ্ড এভিডেঞ্চ নাই বা হাৰ্ড ফেক্টছ নাই যাৰ সহায়ত আমি ক'ব পাৰোঁ যে হয় এই মানুহজনে কোৱা কথাটো একদম ৰিয়েলিটিত হ'বই হ'ব, 100% হ'ব, তেনেদৰে আমি কেতিয়াও ক'ব নোৱাৰোঁ, কাৰণ কিয় আমাৰ হাতত তেনেকুৱা একো ফেক্টছ নাই। ইট ইজ এ পাৰ্চনেল জাজমেণ্ট অৰ পাৰ্চনেল অপিনিয়ন অফ দেট পাৰ্টিকুলাৰ পাৰ্চন, সেই মানুহজনৰ এটা পাৰ্টিকুলাৰ নিজা ছাবজেক্টিভ অপিনিয়ন এটা, অ'কে? চ' গতিকে সেইটো টেষ্ট কৰিব বা ভেৰিফাই কৰিব নোৱাৰোঁ। দেন পজিটিভ ইকনমিক্স ইজ বেষ্ট আপন ফেক্টছ, অ'কে, এই কথাটো আমি অলৰেডি কৈছোঁ, এণ্ড নৰ্মেটিভ ইকনমিক্স ইজ বেষ্ট আপন ভেলু, অ'কে? এইটো কেনেকুৱা হয় যে এনেকুৱা হ'ব পাৰে, পজিটিভ ইকনমিক্সত কোনো আমি ক'লোঁ যে ছাপ'জ ইণ্ডিয়াত বহু মানুহে এতিয়া খাবলৈ পোৱা নাই, দুৰ্ভিক্ষ হৈ আছে, ঠিক আছে? বা ভাৰতবৰ্ষৰ অৱস্থা অমুকটো ক্ষেত্ৰত ভাল হৈছে বা অমুকটো ক্ষেত্ৰত বেয়া হৈছে, কিহৰ ওপৰত ভিত্তি কৰি ক'লোঁ, কিবা এটা কংক্ৰিট এভিডেঞ্চ এটা বা ফেক্টছৰ ওপৰত ভিত্তি কৰোঁ, অ'কে? ছাপ'জ গ্ল'বেল হাংগাৰ ইণ্ডেক্সত ইণ্ডিয়াৰ স্থান পূৰ্বতকৈ তলত অৱনমিত হৈছে এই বছৰ, চ' সেইটোৰ ওপৰত ভিত্তি কৰি আমি ক'লোঁ যে ভাৰতবৰ্ষত বহুতো মানুহে খাবলৈ পোৱা নাই, ৰাইট? নৰ্মেটিভ ইকনমিক্সত কেনেকুৱা হ'ব, নৰ্মেটিভ ইকনমিক্সত ভেলুৰ ওপৰত বেছ কৰি কনচেপ্ট এটা হ'ব। চ' নৰ্মেটিভ ইকনমিক্সত ক'ব পাৰি যে প্ৰত্যেকজন মানুহে এটা মিনিমাম এমাউণ্ট খাবলৈ পোৱাটো উচিত, ঠিক আছে? কিন্তু একচুৱেলি প্ৰত্যেকজন মানুহে এটা মিনিমাম এমাউণ্ট অফ বস্তু ডেইলি খাবলৈ পাইছেনে নাই সেইটো ক্ষেত্ৰত সেইটো কথা নৰ্মেটিভ ইকনমিক্সত
মানে আমি আলোচনা নকৰো, ঠিক আছে? নর্মেটিভ ইকোনমিক্সত আমি সিম্পলি কম যে মানুহে ডেইলি ইমান মিনিমাম এমাউন্ট অফ বস্তু খাবলৈ পাব লাগে প্রত্যেকজন মানুহে, ঠিক আছে? এটা নর্মেটিভ ইকোনমিক্স, ইট ইজ বেসড আপন ভ্যালু। ভ্যালু কি? ভ্যালুটো ইয়াতে হব ইকুয়ালিটি বা ইকুইটির কথা আহিব, ওকে? সকলো মানুহে সমানে খাব পাব লাগে, সো ইকুয়ালিটির কথা আহিল। এনে এটা পজিটিভ ইকোনমিক্সত কি হব, আমি ফ্যাক্ট চাম যে প্রত্যেকজন মানুহে সঁচাকে সমানে খাবলৈ এটা মিনিমাম এমাউন্ট, এটলিষ্ট এটা মিনিমাম এমাউন্ট সকলোৱে খাবলৈ পাইছে নে নাই, সেইটো আমি কিহৰ ওপৰত ভিত্তি কৰি চাওঁ, ফেক্টছৰ ওপৰত ভিত্তি কৰি, ৰাইট? দেন দ্য পজিটিভ ইকনমিক্স ইট ইজ নিডেড টু মেক জাজমেণ্টছ বেছড আপন ফেক্টছ, অ'কে? ইয়াতে অলৰেডি আমি কোৱাৰ ধৰণে যিবিলাক জাজমেণ্ট কৰা হ'ব সেইবিলাক ফেক্টছৰ ওপৰত ভিত্তি কৰি কৰা হ'ব, যে এই যে জাজমেণ্টটো কৰিলোঁ যে প্ৰত্যেকজন মানুহে এটা মিনিমাম এমাউণ্ট খাবলৈ পাইছে নে নাই ডেইলি, সেই জাজমেণ্টটো কিহৰ ওপৰত ভিত্তি কৰি হ'ব, ডাটাৰ ওপৰত, অ'কে? আমি ডাটা চাম যে ভাৰতবৰ্ষৰ প্ৰত্যেকজন মানুহে এটা মিনিমাম এমাউণ্ট খাবলৈ পাইছে নে নাই, যদি পাইছে তেনেহ'লে আমি ক'ম কি হয় পাইছে, যদি পোৱা নাই তেনেহ'লে ক'ম আমি নহয় পোৱা নাই। চ' পাইছে বা নাই পোৱা সেইটো এটা আমাৰ জাজমেণ্ট হ'ব, আৰু বেষ্ট কিহৰ ওপৰত হ'ব, ইট উইল বি বেষ্ট আপন ফেক্টছ, অ'কে? দেন হিয়াৰ নৰ্মেটিভ ইকনমিক্সত কি হ'ব, ইট ইজ নিডেড টু ডেলিভাৰ অপিনিয়নছ বেষ্ট আপন পজিটিভ ইকনমিক্স, অ'কে? চ' আমি পজিটিভ ইকনমিক্সত যিটো ফেক্টছ পালোঁ, যে ছাপোজ আমি পালোঁ যে পজিটিভ ইকনমিক্সত কি ফেক্ট পালোঁ, যে ইণ্ডিয়াত আমি দেখিলোঁ ডাটা চাই দেখিলোঁ যে ইণ্ডিয়াত প্ৰত্যেকজন মানুহে মিনিমাম এমাউণ্ট এটা ডেইলি খাবলৈ পোৱা নাই, ৰাইট? চ' তাৰ ওপৰত আমি পজিটিভ ইকনমিক্সত কি জাজমেণ্ট ল'লোঁ, ফেক্টৰ ওপৰত ভিত্তি কৰি যে ডেইলি খাবলৈ পোৱা নাই হ'ল। এতিয়া সেই জাজমেণ্টটোৰ ওপৰত ভিত্তি কৰি বেলেগ এজন মানুহে ছাপোজ নৰ্মেটিভ ইকনমিক্সত এটা নিজৰ অপিনিয়ন দিব পাৰিব। কি অপিনিয়ন? ছাপোজ তেওঁ ক'লে যে ভাৰতবৰ্ষই কৃষি কৰ্মত বেছি গুৰুত্ব দিব লাগে, আৰু তেতিয়া আমি যদি নিজে বেছিকৈ প্ৰডিউচ কৰিব পাৰোঁ তেতিয়াহে প্ৰত্যেকজন মানুহে এটা মিনিমাম এমাউণ্ট অফ খোৱা বস্তু ডেইলি খাবলৈ পাব, ঠিক আছে? চ' সেইটো তেওঁৰ এটা পাৰ্টিকুলাৰ অপিনিয়ন। তেওঁ কি কৈছে, তেওঁৰ অপিনিয়নটো কি, তেওঁৰ অপিনিয়নটো হ'ল যে আমি খেতি কৰাত কৃষি কাৰ্যত বেছি গুৰুত্ব দিব লাগে, আমি কৃষিত ইমান গুৰুত্ব দিব লাগে যে আমি নিজেই বেছিকৈ প্ৰডাকশ্যন কৰিব পাৰোঁ, ঠিক আছে? সেইটো তেওঁৰ পাৰ্চনেল অপিনিয়ন এটা, য়েছ? এণ্ড সেই অপিনিয়নটো কিহৰ ওপৰত বেছ কৰা, সেই অপিনিয়নটো বেছ কৰা হ'ল এটা পজিটিভ ইকনমিক ষ্টেটমেণ্ট, আৰু সেই ষ্টেটমেণ্টটো কি আছিল, যে ভাৰতবৰ্ষত মানুহে এটা মিনিমাম এমাউণ্ট খাবলৈ পোৱা নাই, ৰাইট? সেই পজিটিভ ইকনমিক্সৰ সেই ষ্টেটমেণ্টটোৰ ওপৰত ভিত্তি কৰি তেওঁ নিজে কি অপিনিয়ন দিলে, যে আমি কৃষি কৰ্মত মনোনিৱেশ কৰিব লাগে, হ'ল? চ' এনেদৰে আমি পজিটিভ ইকনমিক্স আৰু নৰ্মেটিভ ইকনমিক্সৰ মাজৰ ডিফাৰেঞ্চটো বুজিব পাৰোঁ, ৰাইট? যিকোনো এটা ষ্টেটমেণ্টছে আমি ক'ব পাৰোঁ যে এইটো পজিটিভ ইকনমিক্সত পৰিব নে নৰ্মেটিভ ইকনমিক্সত পৰিব, ৰাইট?